হেল্ল' দোস্ত মিল্ক বৰফি কেনেকৈ বনাব পাৰিব পাউডাৰ গাখীৰ দি ডাইৰেক্ট বৰফি বনাই পেলাই খাব পাৰিব চাওক মই প্ৰথম কি কৈছোঁ পানী 1 লিটাৰ ইউজ কৰিছোঁ চেনি 2 কেজি ইউজ কৰিছোঁ 1 লিটাৰ পাউডাৰ গাখীৰ 1 কেজি পাউডাৰ গাখীৰ চেনি 2 কেজি ইউজ কৰিব পাৰে আৰু ধুনীয়াকৈ চেনিটো গলাই পেলাই এতিয়া চেনিটো উতলাব লাগিব আৰু মই ধুনীয়াকৈ চেনিটো হিলাই দিছোঁ মনত ৰাখিব 1 কেজি পাউডাৰত 2 কেজি চেনি এড কৰিব লাগে আৰু পানী 1 লিটাৰ তাৰপিছত মই এইফালে ইলাইচি কেইটামান ভাগি পেলাই মই ৰসতে দি দিছোঁ তেতিয়া খাবলৈ এটা সোৱাদ হ'ব বৰফিটো আৰু খুব সহজতে এই বৰফিটো বনাব পাৰে আৰু ৰসটো চাব আঠা হ'লেহে জানিব যে হৈ গৈছে আৰু এইফালে মই গামলাত লৈছোঁ আৰু 1 কেজি মই পাউডাৰ গাখীৰটো খুলি পেলাই ৰেডি কৰি লৈছোঁ তাৰপিছত ইয়াত কি দিব লাগিব জানেনে যাতে চাকুটো কাটোতে যেতিয়া চাকুটো লাগি নধৰিবলৈ ইয়াত আমি ৰিফাইন অইল দিব লাগিব আৰু ৰিফাইন অইলটো একদম তাজা নতুন অইল দিব নহ'লে গোন্ধ আহিব তো সেই গতিকে একদম নতুন তেল দিব নহ'লে ঘি যেতিয়া আছে ঘিও দিব পাৰিব ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব আৰু ৰেচিপিটো কেনেকুৱা পাইছোঁ কমেণ্টত জনাব নাপাহৰিব আৰু যদি কিবা ৰেচিপি আপোনালোকে নাজানে মোক কমেণ্টত ক'ব পাৰিব মই সেনেকুৱা ৰেচিপি আপোনালোকৰ মাজলৈ দিম ধুনীয়াকৈ মই মিক্স কৰি ৰেডি কৰি ল'লোঁ আৰু এইফালে মোৰ ৰসটো হৈ গৈছে দেখিছেনে ৰসটো যদি আঠা হৈছে তেতিয়া গম পাব যে মোৰ হৈ গৈছে চাওক এনেকৈ সূতা নিচিনা ওলাই যাব তেতিয়া আপুনি কি কৰিব সেই গাখীৰখিনি ৰসত দি দিব লাগিব একদম বহুত সুবিধা হয় আৰু বহুত ইজি হয় ৰেচিপিটো বনাব পাৰিব মই ধুনীয়াকৈ দি দিলোঁ দিয়াৰ পিছত এতিয়া কি কৰিম ইয়াক ধুনীয়াকৈ মিক্স কৰিব লাগিব ধুনীয়াকৈ মিক্স কৰিব লাগিব আৰু ইয়াক ধুনীয়াকৈ দুইখন হাতে হিলাব মই এটা হাতে মোবাইল লৈ আছোঁ চ' এইখন দিগদাৰ হৈছে মই মোবাইলটো থৈ পেলাই মই ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু চাওক মই ধুনীয়াকৈ মিক্স কৰাৰ পিছত বাহিৰলৈ নমাই দিলোঁ নমোৱাৰ পিছত এতিয়া মই ইয়াক কি কৰিম পিয়াত দিব লাগিব ঠিক আছে শুকাই গৈছে ন এতিয়া মই পিয়াখনত অকণমান ৰিফাইন অইল সানি লৈছোঁ কাৰণ বৰফিটো লাগি নধৰিবলৈ মই অকণমান তেল ইউজ কৰিছোঁ এতিয়া কি কৰিম মই গোটেইখিনি বৰফি যিটো বনাইছোঁ মই পিয়াত এড কৰি দিম খুব সহজ এই ৰেচিপিটো বনাবলৈ গোটেইখিনি মই এড কৰি দিম এড কৰাৰ পিছত ধুনীয়াকৈ বেলনা মাৰি লৈ পেলাই ইয়াৰ চাইজত কিমানটো ওখ লাগে কিমানটো চাপ লাগে সিমানটো চাইজত আপোনালোকে ধুনীয়াকৈ বেলি ল'ব বেলাৰ পিছত ইয়াকেইটা মই ধুনীয়াকৈ কাটিং কৰিম প্ৰথম লম্বাকৈ কাটি ল'ব এই চাকুখন লাগি নধৰে দেখিছেনে তেলটো দিয়া কাৰণটো হৈছে কি চাকুটো লাগি নধৰে আৰু খাবলৈ অলপ খাস্তা হ'ব খাবলৈ টেষ্টি হয় এইটোতে নহয় যে পাউডাৰটো টেষ্টি নহয় টেষ্টি হয় কিন্তু বনাব জানিব লাগিব এক চাইডে মই কটাৰ পিছত এতিয়া এইটো চাইডে মই ধুনীয়াকৈ কাটি দিম চাওক বৰফি হৈ গ'ল ন 3-4 মিনিটতে মই বৰফি এইটো বনাই দিলোঁ তো তেনেধৰণে বৰফি যদি বনাব পাৰে তেতিয়াহ'লে মোক কমেণ্টত জনাব আৰু যদি নাজানে মোক কমেণ্টত জনাব মই ধুনীয়াকৈ ৰেচিপি আৰু বেলেগ ৰেচিপি মই বনাই পেলাই দিম আপোনালোকৰ মাজলৈ আৰু ধুনীয়াকৈ কাটি হৈ গৈছে এতিয়া মই ট্ৰেত তাতকৈ সজাই দিম আলমাৰিত সোমোৱাই দিম তাৰপিছত মই আপোনালোকক দেখাই আছোঁ আৰু এইফালে চাওক মই কাটি ৰেডি কৰি ট্ৰেত সজাই দিলোঁ আৰু ৰেচিপিটো কেনেকুৱা পাইছোঁ কমেণ্টত জনাব নাপাহৰিব চ' আজিলৈ ইমানতে সামৰণি মাৰিছোঁ জয় আই অসম